Alright, yo, what is up guys, my name is Nebazit and you're watching the Gen Rider and welcome to my new video baby. Party villa sarita baji se aro botor sa ki khola hoise borkune dibo jan paisu baji lai hol nebat extreme ugla e tu bustu da lagali mo enaka gopro rokma lage gopro pusha nai bar angte mo school or log jan log pasile tu amar school te hoye kalge pora ami poru porai তেল টিপু আহিলো তেল ভৰাব কাৰণে গাড়ীত তেল অলপ কম আছে এইটোৰ কাৰণে নাই ভিডিঅ' কৰিছো মই ব্লগ বনাই আছো নেকি অঁ নাই লগত তেল ভৰাই ল'লোঁ গাড়ীত যেতিয়া আমি যাব লাগে এক্সট্ৰিম মটো আজি মানে মই হেলমেটটো একদম টেকৰা ফৰাই বনাই দিম পূৰা মডিফাই একদম মোৰ যোনটো হেলমেট আছে সেইটো পূৰা মডিফাই কৰিম আজি আৰু নাকেলবাৰী পাই গ'লোঁ আমি নাকেলবাৰীৰ দলং কি ধুনীয়া ফাটিবিলাক আহি মজাই লাগে একদম আৰু গাছ হাৰি ভাঙা চখ পাই গ'লোঁ এইটো আমাৰ হাৰি ভাঙা চখ এতিয়া ৰাইট চাইডে যাব লাগিব আমি এক্সট্ৰিম মটৰ কাৰণে আৰু ৰাস্তা চাওক গাইজ ইমান ধুনীয়া আছে আগতে ইমান বেয়া আছিলে হাৰি ভাঙাৰ পৰা টিউ যোৱা ৰাস্তাটো এতিয়া কি ধুনীয়া হৈছে একদম তিনিদিনীয়া ৰাস্তা আৰু এইটো আমি পাই গ'লোঁ টিউ চক এতিয়া টিউ চকৰ পৰা এক্সট্ৰিম মটো বেছি দূৰ নহয় পামে আৰু অলপমান আছে আৰু ফাইনেলি গাইজ আমি পাই গ'লোঁ এক্সট্ৰিম মটো এখনে দোকান য'ত আমাৰ বাইকবিলাক মডিফাই কৰা হয় টিউ লগাৰ হৈ গ'লোঁ কেমেৰা চেমেৰা লগাই আৰু ইয়াত চাওক গাইজ হেলমেটৰ পৰা মোবাইলৰ পৰা চাইলেঞ্চাৰৰ পৰা যি লাগে চব পাব আপুনি ইয়াতে পূৰা একদম ফুল পাৱাৰ একদম আৰু দোকানখন বাহিৰৰ পৰা এনেকুৱা দেখা পায় ক'লাটো লাগছিল মোক মনষ্টাৰ লগাব তোমাৰ হেলমেটত লাগো বাদলা আৰু গাছ আমাৰ হেলমেটটো পূৰা একদম ডেকৰা চৰাই বনাব অভিযান আৰম্ভ হৈ গৈছে এচা পূৰা একদম ডেকৰা বনাই দিম ইয়াক আৰু আমাৰ দোকান এটা পূৰা একদম কামত লাগি গৈছে একদম ডেকৰা চৰা বনোৱাত আৰু এচাক ডেকৰা চৰাই বনোৱাৰ লগতে আমাৰ এই দোকানত কি ধুনীয়া ধুনীয়া লাইট আছে একদম বা আৰু দেৱালীৰ লাইট একদম এই বুলেটৰ লাইটো আছে আগৰ হেডলাইট আৰু লগতে ধুনীয়া ধুনীয়া হেলমেট আছে একদম দাম কিন্তু খাতৰা দাম একদম 5,000-6,000 হেলমেট এইবিলাক আৰু লগতে যিকোনো বাইকৰ এচেচৰিজ আছে লগতে চেইন ক্লিনাৰ এইভাগে আৰু রাইডিং জ্যাকেট পাবো এতে ধুনিয়া ধুনিয়া একদম দাম কিন্তু 7,000-8,000 একদম আর এতে মোবিলও পাবো বাইক সাইক সার্ভিসিং করব লাগিলে এতে লইব একদম টিউট আর এইফালে ফুল সিস্টেম এক্সজস্ট লাগে না নর্মাল এক্সজস্ট লাগে সব পাবো এতে একদম পুরা একরোফেবিকর আছে আর একদম বুট এসির আছে বুট বুট ধরনের আছে আর এইটু এইটু এক্সজস্টটো মই লগাব খুঁজেছিলো বাইকত কিন্তু নাই তেতিয়া আউট অফ স্টক আছিলে দোকানত এইটোর কারণে মই বেলেগ এটা লগাব লগা হয়েছে একরোফেবিকর কিন্তু এইটু লগাব ইচ্ছা আছিলে মোর মই লগোৱাটো ভালেই একদম পূৰা মাইলেজ ধুনীয়া পাই আছে একদম পূৰা মই ভাবিছিলোঁ প্ৰথমতে মাইলেজ নাপাম বুলি 35 মাইলেজ দিছিল মোৰ বাইকখনে মানে যেতিয়া এক্সজষ্টটো লগালে এক্সজষ্টটো লগাই এতিয়াও মানে 35 পাই আছোঁ মাইলেজ ফুল চিষ্টেম লগাইছোঁ তো সেইকাৰণে আৰু এইটো চাওক হেলমেট একদম 4G5 হেলমেট আৰু এইফালে একদম পূৰা খাতাৰনাক হেলমেট আছে MTS MK সব ধৰণৰ হেলমেট পাব ইয়াতে বা একদম ফুল পাৱাৰ অলৰাইট গাইজ এতিয়া আমি যাব লাগে ঘৰত মোৰ নৰ্মেল হেলমেটটো পূৰা একদম ডেকৰা চৰা হেলমেট বনাই দিলোঁ কোনোবা যদি বাইক মডিফাই কৰিব বিচাৰে এনেবা একদম গাড়ীৰ যদি চাৰ্ভিচিং কৰিব লগা আছে তেতিয়া আহি যাব টিউত নম্বৰটো দিয়া আছে ওপৰত আহিলোৱে মই টিউৰ পৰা এইটো হেলমেটত লগাবা ক'ত গৈছিলি তাতে আহিবা চলাবা এইটো লগাবা হেলমেটত মুৰ্গী দেখা পৰা আৰু গাইজ ঘৰ হওঁতে হওঁতে ৰাতি হৈ গ'ল একদম আন্ধাৰ হৈ গ'ল